একাংশ স্পাৰ সেলুনত এতিয়াও চলে নারী দেহ ব্যৱসায়। গুৱাহাটী পৌর নিগমৰ অভিযানত পুনৰ পোহৰলৈ আহিল এই ছবি। ডোনা প্লেনেটৰ এখন স্পা আৰু সেলুনত অহংজত অৱস্থাত ধৰা পৰিল কেইবাজনো যুৱক যুৱতী। তিনিটা কক্ষৰ পৰা উদ্ধাৰ হয় বহু আপত্তিজনক সামগ্ৰী, পলাই পত্ৰং দিয়ে যুৱক যুৱতীৰ দলটো। দেশত সামান্য হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ। কালি আক্ৰান্ত হৈছে 161,000 লোক। অমিক্ৰনৰ নতুন চাব ভেৰিয়েণ্টক লৈ উদ্বিগ্নতা। 57খন দেশলৈ বিয়পিছে নতুন চাব ভেৰিয়েণ্ট। বিশ্ব স্বাস্থ্য সংস্থাই সদৰি কৰিছে তথ্য। বিশ্বনাথত তিনি চোৰাং গড় চিকাৰী এতিয়া অসম আৰক্ষীৰ বাবে মূৰৰ কামোৰণি হৈ পৰিছে। চোৰাং চিকাৰী কেইটা ক্ৰমে আব্দুল মতিন ওৰফে কালা, আছমদ আলী ওৰফে নালকু, মহম্মদ ইফাৰ আলী। এইকেইটা চিকাৰী ইতিমধ্যে ৰাজ্যৰ কেইবাটাও স্থানত গড় হত্যা কৰি বহিৰাজ্যত বিক্ৰী কৰিছে খৰ্গ। এতিয়া এইকেইটা চিকাৰী বিচাৰি উলিয়াবলৈ অসম আৰক্ষী উঠি পৰি লাগিছে আৰু সন্ধান দিওঁতালৈ চৰকাৰৰ ফালৰ পৰা 2,00,000 টকাৰ নগদ ধনৰ পুৰস্কাৰ ঘোষণা কৰিছে। আনহাতে গড়ৰ খৰ্গ উদ্ধাৰ হ'ব পৰাকৈ কোনে তথ্য দিলে 5,00,000 টকা পুৰস্কাৰ ঘোষণা কৰে অসম আৰক্ষীয়ে। 50,000 ট্ৰাক চালকে ঘেৰাও কৰিছিল প্ৰধানমন্ত্ৰী জাষ্টিন ক্ৰুডোক। গোপন পথেৰে বাসভৱনৰ পৰা পলায়ন কৰিছিল প্ৰধানমন্ত্ৰী জাষ্টিন ক্ৰুড। প্ৰধানমন্ত্ৰী জাষ্টিন আমেৰিকা সীমান্ত অতিক্ৰম কৰি অহা দেশৰ ট্ৰাক চালকসকলে কোভিড ভেকচিন লোৱাটো বাধ্যতামূলক কৰাৰ লগতে লকডাউন আৰোপ কৰাৰ বিৰোধিতাৰে চালকসকলে একেদৰে বিৰাট কাৰ্যসূচী অনুষ্ঠিত কৰিছিল। বৰ্তমানে উত্তপ্ত হৈ আছে ৰাজধানী চহৰখনকে ধৰি কানাডাৰ বিভিন্ন প্ৰান্তৰ। ট্ৰাক চালকসকলে দেশৰ বহু অঞ্চলত অব্যাহত ৰাখিছে ফ্ৰীডম কনভয় আন্দোলন। 2011 চনত তেওঁ ৰাষ্ট্ৰীয় দলৰ পৰা বাদ পৰাৰ বিষয়ে মুকলি কৰাৰ পাছতে সৰ্বজনৰ সৈতে ধোনীৰ ব্যক্তিগত সম্পৰ্কক লৈ ক্ৰিকেট এৰিনাত আৰম্ভ হৈছিল জল্পনা কল্পনাৰ। সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত সৰ্বজনে কয়, মই ধোনীৰ সৈতে বিবাহ পাশত আৱদ্ধ হোৱা নাই।